ব্যবহার নকৰাকৈ রোগ নিরাময়। ডবকাত স্থাপন হৈছে বিশেষ থেরাপি সেন্টার। দুবছৰৰ প্যারালাইসিস রোগীও উপকৃত হৈছে সেন্টারটোত। আমি দেখুৱাব বিচাৰিছো সেন্টারটোৰ সবিশেষ। ডবকাবাসীৰ বাবে অতিকৈ এটা ভাল খবৰ, কাৰণ ডবকাত মুকলি কৰা হৈছে শিবা হেল্থ কেয়াৰ নামৰ এখন থেৰাপি চেণ্টাৰ, য'ত নেকি কোনো ধৰণৰ ঔষধ অথচ কোনো ধৰণৰ চাৰ্জাৰী নকৰাকৈ ইয়াত ট্ৰিটমেণ্ট কৰা হয়। আৰু এই মুহূৰ্তত সেই দৃশ্যাংশসমূহ আমি আপোনালোকক দেখুৱাইছোঁ। ট্ৰেইনাৰসকলৰ মন্তব্য আছে, আমি সেই মন্তব্য ক্ৰমান্বয়ে আপোনালোকক সোমাই যাম, কিন্তু পুনৰ আমি আপোনালোকক দেখুৱাইছোঁ সেই দৃশ্যাংশসমূহ, কাৰণ ডবকাত মুকলি কৰা হৈছে শিবা হেল্থ কেয়াৰ নামৰ যি চেণ্টাৰ, থেৰাপি চেণ্টাৰ, আৰু সেই চেণ্টাৰৰ কিছু দৃশ্যাংশ আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাইছোঁ। ৰোগীসকলৰ মন্তব্য আছে, যিসকল ট্ৰেইনাৰসকল আছে ট্ৰেইনাৰৰো মন্তব্য আছে, ক্ৰমান্বয়ে আমি আপোনালোকক দেখুৱাই যাম সেই দৃশ্যাংশসমূহ। যদি প্ৰথমে দেখাওঁ, নিউৰ' য়োগা আৰু ফিজিঅ'থেৰাপিৰ যি কেন্দ্ৰ, আৰু সেই কেন্দ্ৰ খোলা হৈছে ডবকাৰ যি কলেজ ৰোড, আৰু সেই কলেজ ৰোডত ইতিমধ্যে সেই কেন্দ্ৰটো খোলা হৈছে। বিশেষজ্ঞসকল আছে, বিশেষ ট্ৰেইনাৰসকল আছে, আমি তেওঁলোকৰ লগত কথা পাতিম, কিন্তু এই মুহূৰ্তত কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। যথেষ্টসকল ৰোগী অহা পৰিলক্ষিত হৈছে, যদিও তেওঁলোকৰ টাইমিং দিয়া হৈছে, সময়সূচীমতে তেওঁলোক অহা পৰিলক্ষিত হয়, কিন্তু আমি এই মুহূৰ্তত দুই তিনিগৰাকীকৈ ৰোগী আমি ইতিমধ্যে দেখুৱাইছোঁ। আমি কিছু কথা পাতিম, মই এগৰাকী ট্ৰেইনাৰ আছে, মই আপোনাৰ কাষলৈ যাবলৈ চেষ্টা কৰিম আৰু কিছু কথা পাতিম। অকণমান যদি আপুনি উঠি দিয়ে, ওলাই আহি দিয়ক। যিহেতু আমি দেখিবলৈ পাইছোঁ খুব সুন্দৰ তিনিটাকৈ বিশেষ, আৰু এইবোৰ ৰোগৰ কাৰণে দেখিবলৈ পোৱা যায় লাখ লাখ টকা লোকে ৰোগীসকলে খৰচ কৰা পৰিলক্ষিত হয়, কিন্তু খুব ফলটো কম পোৱা যায়। কিন্তু আপোনালোকে এই যিটো প্ৰেক্টিকেলি বুলি ক'ব লাগিব, এয়া প্ৰেক্টিকেল হয়নে ছাৰ? একচুৱেলি হয়। প্ৰথমতে মই মোৰ পৰিচয় দিবলৈ গৈ আছোঁ। মোৰ নাম দীপাংকৰ চৰকাৰ, মই নিউৰোথেৰাপিষ্ট হয়, ছিনিয়ৰ নিউৰোথেৰাপিষ্ট। মই দিল্লী ৰাজেন্দ্ৰ নগৰৰ পৰা কোচিং কৰি আহিছোঁ, আৰু ইয়াতে আমাৰ অসম আৰু আমাৰ ডবকাবাসীৰ কাৰণে অত্যন্ত সুখৰ খবৰ, কাৰণ কিয়নো ইয়াতে আমি তিনি ধৰণৰ থেৰাপিটো পায়। আপুনি য'তে পাই যাব চাব, অকল ফিজিঅ'থেৰাপিটো পাই থাকে, কিন্তু ইয়াতে আপুনি ইলেক্ট্ৰিকেল থেৰাপিও আছে, নেচাৰেল থেৰাপিটো আছে। ইয়াতে আপুনি পাব নিউৰোথেৰাপি, ফিজিঅ'থেৰাপি আৰু লগতে য়োগা থেৰাপি। স্পাইনৰ প্ৰব্লেম থাকে, নাৰ্ভৰ প্ৰব্লেম থাকে, তো আমাৰ IFT MS টেন্স বুলি কিবা আমাৰ প্ৰেছক্ৰিপশ্যন কৰি দিয়ে, তো সেইটো সময়তে আমাৰ এই মেচিনটো দৰকাৰ হয়। এই মেচিন দি আমি সিহঁতক পেইন ৰিলিফৰ কাৰণে থেৰাপিটো দিয়া হয়। এতিয়া সুধিম, এইটো কি মেচিন হয় ছাৰ? এইটো আমাৰ ফিংগাৰ টেবিল হয়। ফিংগাৰ টেবিল আমাৰ কিছুমান পেচেণ্ট আছে, আমাৰ কি হাতৰ মুভমেণ্টবিলাক নহয় বা ফিংগাৰবিলাক মুভমেণ্ট নহয়, এলবোৰ প্ৰব্লেম আছে, তো সেইবিলাকৰ কাৰণে আমি এই টেবিলটো ইউজ কৰিব লাগে। ইয়াতে ৱেইট দিয়া আছে, যি পেচেণ্টৰ কেপেবিলিটি হিচাপত আপোনাৰ ৱেইটটো দিব লাগে, সেই ৱেইট দি পেচেণ্টক মুভমেণ্টটো কৰিব লাগে। প্ৰিয় দৰ্শক, এই মুহূৰ্তত মই এটা একদম অত্যন্ত ভাল খবৰটো দিব বিচাৰিছোঁ, কাৰণ এই যিখন আপোনাৰ শিবা হেল্থ কেয়াৰ চেণ্টাৰ আৰু সেই শিবা হেল্থ কেয়াৰ য়োগা চেণ্টাৰখনত দুবছৰৰ পৰা পেৰালাইচিছ এগৰাকী ৰোগী, আৰু সেইগৰাকী ৰোগী আমি ইতিমধ্যে দেখিছোঁ বিগত 5 দিনৰ পৰা তেওঁ এই চেণ্টাৰতে তেওঁ কিছু ট্ৰিটমেণ্ট কৰা পৰিলক্ষিত হৈছে। আমি পোনপটীয়াভাৱে তেওঁৰ কিছু মন্তব্য ল'ম। আমি জনামতে তেওঁ 5 দিনত যথেষ্ট উন্নত হৈছে, তেওঁৰ যি পেৰালাইচিছ যি ৰোগ আছে আৰু সেই ৰোগৰ পৰা তেওঁ যথেষ্ট পৰিমাণে উন্নত হৈছে। আমি পোনপটীয়াভাৱে তেওঁৰ মুখৰ পৰা কিছু মন্তব্য ল'ম। চাচা, আপুনি কিমান দিনৰ পৰা ৰোগী আছিলে? মোৰ দুবছৰ হ'ল। ইয়াত কিমান দিন হৈছে? আজি ইয়াত অহা মোৰ 5-6 দিনত পৰিছে। কেনেকুৱা, আপুনি কেনেকুৱা অনুভৱ? মোৰ আল্লাহ দিলে মই বহুত মানে লৰচৰ কৰিব পাৰি আছোঁ, এতিয়া আল্লাহ দিলে মোৰ ভালে লাগি আছে। ভাল লাগিছে, মোৰো বহুত আশা আছে ইয়াতে ভাল হ'ম বুলি, আৰু আশা যেনেকুৱা কৰিছোঁ আল্লাহ মোক আশা ইয়াত পূৰণ কৰিব। আল্লাহ দিলে বহুত মানুহ ভালো হ'ব ইয়াত। ভাল হ'ব না? অঁ, ইয়াতে ভাল হ'ব। অকলে খোজকাঢ়িব নোৱাৰে, অকলে খোজকাঢ়িব নোৱাৰে, কিন্তু অকলে আমি দেখিছোঁ এটা দৃশ্যাংশ, আমি দৰ্শকসকল আমি এটা দৃশ্যাংশ আপোনালোকক দেখুৱাম যে তেওঁ নিজে নিজে সোমাই আহিছে, বাহিৰলৈ ওলাই গৈছে। আপুনিতো অকলে পাৰে এতিয়া? ইনশাআল্লাহ অকলে পাৰোঁ এতিয়া। যথেষ্ট উন্নত হৈ আছে? যথেষ্ট উন্নত হৈ আছে আল্লাহ দিলে। নিশ্চয়কৈ প্ৰিয় দৰ্শক, প্ৰিয় দৰ্শক, প্ৰথম দিনাখন যেতিয়া তেওঁ আহিছিলে, তেওঁ এই যিটো আপোনাৰ আঙুলিৰ যিটো শক্তি প্ৰয়োগ কৰা হয় বা যিখিনি ট্ৰেইনিং দিয়া হৈছে, এইখিনি তেওঁ কিন্তু অকলে পৰা নাছিলে। আজি 2 এদিনৰ পৰা আপুনি অকলে অকলে পাৰিছে? হয়, অকলে অকলে পাৰিছোঁ, আগত নোৱাৰিছিলোঁ। প্ৰিয় দৰ্শক, চাব পাৰে আপোনালোকে এই য়োগা চেণ্টাৰ কিমান ভাল। মই ছাৰ আছে, মই যদি ছাৰক অকণমান নুসুধোঁ একদম আধৰুৱা হৈ থাকিব। ছাৰ অকণমান পোহৰৰ কাৰণে আমি আহিলোঁ। ছাৰ কি ক'ব, দেখিবলৈ পাইছোঁ আমি সোমাই আহোঁতে দেখিছোঁ আপুনি ইয়াত আছে বা আপোনাৰ। আপোনালোকক ধন্যবাদ যে আজি ইয়াৰ এই যিটো মানে শিবা হেল্থ কেয়াৰ চেণ্টাৰৰ আপোনাৰ এটা নিউজ কৰিবলৈ ওলাই আহিছে, তাৰ কাৰণে আপোনাৰ ডবকা লাইভক মই মোৰ এই গ্ৰুপৰ পৰা মই ধন্যবাদ দিছোঁ। আচলতে এই চেণ্টাৰটোৰ কাৰণে মই মোৰ মিছেছ ৰেজিয়া বেগমক এটা ক্ৰেডিট দিব লাগিব, তেওঁৰ মানে উদ্যোগতে এইটো মানে আমি আৰম্ভ কৰিব পাৰিছিলোঁ। আমাৰ যিজন থেৰাপিষ্ট দীপাংকৰ চৰকাৰ, আমাৰ বৰুণ, তেওঁলোকে সুনীতা লেডি আমাৰ থেৰাপিষ্ট আছে,
গতিকে হয় মই ভাবিছো যে এই যেটো সার্ভিস আসলে পয়সাই নহয় লগতে পয়সার বিনিময়ত এটা কিবা তে লোকক দেয়া হইছে আর লগতে যেটো মানুহে যেটো আরাম পাইছে আজি বহুত মানুহে এটো বা ডক্টর হকলে কইছে ইট ইজ এ ইনোভেটিভ অ্যাক্টিভিটিস এটো এটা নতুন চিন্তা গতিকে মই ভাবিছো এই অঞ্চল আর ডাঙর কথা হল যে ইয়াত এটা থেরাপি নহয় নিউরো ফিজিও এন্ড যোগা থেরাপি আছে ইয়াত গতিকে শিবা হেলথ কেয়ার সেন্টারলৈ সকলোকে মই ধন্যবাদ দিম আর সকলোকে মই আহ্বান করিম যে ইয়াত আহি আপনাদের ড্রাগলেস যেটো ট্রিটমেন্ট কোনো ঔষধ ব্যবহার করা নহব আপনাদের দেখা পাইছে এইজন মানে ডিপ্রেসিভ পেশেন্ট সাইকেটিক পেশেন্ট এইজনও আপনার সঁচাকে পাঁচ দিনত বহুত আরাম পাইছে দুবাইৰ পৰাও এজন মানুহ আহিছিলে তেও কৈছে মই দুবাই বোম্বাইত কৰিছো আৰু আমাৰ এই সাৰো আছে আমাৰ চিনি পাব তেও অলপ ভাল পাইছে আমিও দেখা পাইছো ইয়াতে কিছু ট্রিটমেন্ট কৰা পৰিলক্ষিত হৈছে কেনেকুৱা ভাল ফলটো কেনেকুৱা তাৰ মানে মই চাৰি পাঁচখন ঠাইত মই কৰিছো করার পিছত কতো এনেকুৱা ফল পোৱা নাই সেই কারণে মোক মোর নবৌয়ে কৈছে বোলে ডবকা এটা থেরাপি সেন্টার খুলিছে তই যাবি নেকি মই কৈছো মই কালিয়েই যাম তে আজি পাঁচ দিনমান হৈছে মানে মই আহিছো আপোনাৰ এনে অসুবিধা উন্নত বহুত উন্নত মানে এনে অসুবিধাটো কি আছিল অসুবিধা মোর মানে বাউ সাইডটো মোর হেৰি পেলেছ ভাব হৈ গৈছে হৈ গৈছে এটা ভাল পাইছে আপুনি বহুত ভাল অকণমান খোজকাঢ়ি দিয়কচোন আপুনি খোজকাঢ়ি আহিছো মই ভাল এয়া চাব পাৰে পাঁচ দিনৰ ফল যথেষ্ট হল ৰোগী অহা পৰিলক্ষিত হৈছে মই এগৰাকী বাইদেউ বাইদেউ অলপ যদি উঠি দিয়ে আপোনাৰ এনে বেমাৰটো কি অসুবিধাটো কি মোৰ বেমাৰটো পেলেছৰ নিচিনাই হৈছে পেলেছ এটা ইয়াত কিমান দিন হৈছে জইন কৰা আপোনাৰ দহ পোন্ধৰ দিনমান হৈছে কিমান ভাল পাইছে অঁ ভাল পাইছো ভাল পাইছে ন সকলোৱে যেন একেমুখে তেওঁলোকে কোৱা পৰিলক্ষিত হৈছে অকণমান উঠি দিব বাইদেউ কি আছিলে আপোনাৰ বেমাৰটো ইয়াতে ডিঙিত ইয়াখিনিতে বেদনা আছিল এতিয়া মূৰত বেদনা এতিয়া ভাল পাইছে ভাল পাইছে যেহেতু স্যার আমি এই প্রতিবেদনটি দেখার পিছত বহুতে হয়তো বিচারিব যোগাযোগ করবলে বা ইয়াত থকা খোৱা যেহেতু ইয়াত এটা দীঘলীয়া প্রসেস থাকে তো সেইটো কেনেকুৱা কি থকা বা আপোনালোকৰ লগত যোগাযোগ কৰি দিব হয় হয় আমাৰ ইয়াতে সকলো ধৰণৰ সুবিধা ইয়াতে আছে ইয়াত আই পি ডিৰ ব্যৱস্থা কৰা হৈ আছে নতুনকে আৰু লগতে ইয়াতে আমাৰ টয়লেট বাথৰুম সব ক্লিয়াৰলি আছে আৰু লগতে আপোনাৰ আমাৰ যদি আপোনাৰ অসমৰ বাহিৰৰ পৰা বহুত পেচেণ্ট আহি আছে নগাঁও যোৰহাট মাজুলী ধেমাজি আমার কার্পি আংলঙের পর ইয়াত পেশেন্ট অলরেডি রিকভার হয়ে ওলাই গেছে এটা মই এটা কব বিচার বা আপনাদেরকে জানি সুখী হব যে মই যোৱা মাহত মই 60% এক মাহত 60% মোর দেন মই রিলিভ করে অলরেডি দিছো ঠিক আছে আচ্ছা যদি কোনোবাই যোগাযোগ করব বিচার যোগাযোগ নাম্বারটা কই দিব আমার নাম্বার আছে 6000294962 এইটো ইয়াতে আপোনালোকে আমাৰ ফোন কৰিব পাৰে আৰু যদি আপোনালোকৰ কিবা মেছেজ কৰি ভিডিঅ' পঠাব লাগে বা পেচেণ্টক ভিডিঅ' পঠাই দিব লাগে তেতিয়াহ'লে আমাৰ হোৱাটছএপ নম্বৰ আছে 8876254900 তাতে আপোনালোকে কৰিলে আপোনাৰ নিশ্চয় আমাৰ কণ্টেক্ট পাব আৰু আমাৰ এই সেৱা 24x7